প্রমোট কৰি দিয়া লগে এইটো লগাও আৰু মোৰ ইষ্টা বগা হৈ যাব হেলো গাইস ওয়েলকাম টু মাই ইউটিউব চ্যানেল তো আজি এটা প্লেন লৈছো মানে চিকেন বনাও প্রাইভেট কুকিং কৰো আৰু ন তো কিয়া বলতে বিৰু আই सभी साथियों को बहुत बहुत धन्यवाद। आज हम लोग एक चिकन का छोटा रेसिपी बनाने जा रहे हैं और जिसके बारे में आप लोगों को बताया जाएगा कैसे बनाते हैं, क्या करते हैं, उसके बारे में पूरा हम लोग बताएंगे जो हम कम टाइम में शॉर्ट टाइम में अच्छी तरीके से बनाएंगे। क्या एक्शन लेते हैं? आज हम बटर चिकन की रेसिपी बनाएंगे जो आपको दही डाल के बहुत अच्छा। और जैसा कि आप लोग देखे होंगे, आप लोगों को मिला होगा भाई के चैनल में कि मेरा भी एक यूट्यूब चैनल है जो कि मैं तो सब्सक्राइब कर दीबो देखवाई दीबो आप लोग लाइक करें और सब्सक्राइब करें ताकि आप लोगों का प्यार हमें मिलता रहे और हम अपना नॉलेज आप लोगों से शेयर करते रहे। जय हिंद जय भारत। तो बोलो वीडियो तो आरंभ करो। लो यहाँ निलो आरो यानि कि पांच खबर तो वीडियो तो आगे साइड को कहने के बनाओ आज ही रूम तक ले आसो पांच खबर आज साइड को থৈ দিওঁ। সেইখিনি জল্দি কৰিব লাগিব আৰু বেলেগ কামো আছে, কেতিয়া ডিউটি আহিছে একো ক'ব নোৱাৰি। কামবিলাক কৰি লওঁ, তাৰপিছত লগ পাই আছোঁ। চাই থাকক ভিডিঅ'টো আৰু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব যোনে যোনে নতুন আহিছে আমাৰ চেনেলত। মাংস বনাই থকাৰ মাজতে মানে তেলো লৈ আনিব লগা হ'ল হিটাৰৰ কাৰণে তেল লৈ আনিলোঁ। আৰু চাই থাকক কাটি কুটি হৈ গ'ল। আজি চিকেনটো আছে ইয়াত, চিকেন ইয়ে ডি জে খালিদকে বিস্তাৰ মে ৰাখি দিয়া। আমাৰ ডি জে খালিদ আছে এজন, ডি জে খালিদ ছুটি গৈছে তো চিকেন লেগ পিচে আহিছে চাগে। মোৰ দা আজি হেড কুক নেকি? মোৰ এচিষ্টেণ্ট। চিকেন মজা লাগিব। ড্ৰাই ফ্ৰাইহে বনাই নে কি হে? বিপিন ছাৰ বনায়গে না? ওকে ওকে ঠিক হে। তো ভিডিওটো লাস্টলৈকে চাই থাকক। নাৰায়ণ তুমি কি কৰিবা? মই টেষ্ট কৰিম লাপটপ। টেষ্ট কৰিম? তো এনেকৈ আমি এনজয় কৰি ঘৰটো ডিউটিৰ পৰা আহিল, মানে একদম লাষ্ট টাইমত মাংসটো অনা গ'ল। তো সেইকাৰণে তো চাই থাকক ভিডিঅ'টো লাষ্টলৈকে। স্টার্টিং এনেকে হয়েছে আমার মেইন রাঁধনিয়া, এইবিল সব কাটি হয়ে গেল। ময়ূর নয়ন পাউডার লগাইছা নাকি? পাউডার লগাই না লাগিছে আমি মুস্তাক সুস্তাক আমি মুস্তাক সুস্তাক একো প্রমোট নকৰো। গাইস আমি একো এইবিলাক একো প্রমোট কৰিম মুস্তাক মই খালি আমি অনলি জয় আই অসম কৰো। মাংসটো ডালা হৈ গ'ল, ডালা পুৰা কিমান কেনেকুৱা টেষ্টি হয় দেখিয়ে খাওঁ খাওঁ লাগি গৈছে একদম। মাংসটোৰ লাষ্ট ফিনিচিং টাইম। অ বিপিন ছাৰ কিমান টাইম লাগেগা? 5 মিনিট। তো 5 মিনিট কে অন্দৰ হৈ যায়গা। তো বহুত টেষ্টি হ'গা এসে দেখ কে লাগ ৰহা হামকো, হে না? টেষ্ট কেছা হে? থোড়া নমক কম হে, কোই বাত নাই। কম হোনা আচ্ছি বাত হে, লেকিন জ্যাদা হোনা খারাপ বাত। ওই তো বাতে তো মানে মাংসত নিমখটো কম হলে একো প্রবলেম নাই, মানে লৈ পেলাই খাব পাৰে। কিন্তু পিছত মাংসটো বেছি হৈ গলে তাত পানী ঢালি দিবলগীয়া হৈ যাব পাৰে। চাওঁ, টেষ্ট কৰা মোক। তুমি টেষ্ট কৰিবা নেকি? টেষ্ট কৰিম মই টেষ্ট নাই। তো মানে টেষ্ট কৰিব। ৱাও কেনেকুৱা হৈছে? ৱাও
মজা নে টেস্ট কৰি ফিডবেক দিয়ে দিল মজা হল বলি এপিনে তুমি মুস্তাক লগাই থাকোতে যাব তোমাৰ দিন তো একদম খোৱা টাইমতে দেখুৱাই আছো তো হৈ গ'ল আমাৰ একদম ৰেডি খানা খাবলৈ চিকেন পুৰা আছে চাটনি ৰুটি আৰু ইয়া তো আজিলৈ ইমানতে ভিডিঅ'টো সামৰণি মাৰিছোঁ তো ভিডিঅ'টো কেনেকুৱা পালে জনাব লাইক শেয়াৰ